মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, অসম প্ৰাণীবিজ্ঞান সমিতিয়ে ছাত্ৰ-ছাত্ৰীসকলৰ সুবিধাৰ্থে আগবঢ়োৱা এই পৰিৱেশ সম্পৰ্কীয় ইউটিউব চেনেলটিলৈ তোমালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই দেৰগাঁও কমলদৰা মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপিকা ডক্টৰ বৃষ্টি দত্তই আজি আগবঢ়াবলৈ লোৱা পাঠটি হৈছে পাঠগুট দ্বিতীয় অৰ্থাৎ পৰিস্থিতিতন্ত্ৰৰ অন্তৰ্গত এটি অত্যন্ত প্ৰয়োজনীয় তথা দৰকাৰী পাঠ হাইড্ৰোচেৰি বা জলক্ৰমণ। মূল পাঠটি যুগুতাইছে গুৱাহাটী মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপিকা ডক্টৰ পিংকি বৰুৱা মহোদয়ে। আহাচোন আমি পাঠটো আলোচনা কৰোঁ। পাঠটিৰ অন্তত আমি জানিব পাৰিম জলক্ৰমণ কাক বোলে, জলক্ৰমণৰ ক্ৰমিক দশা বা অৱস্থাসমূহ, প্ৰক্ৰিয়াটোৰ সময়ত আৱিৰ্ভাৱ হোৱা বিভিন্ন জৈৱিক সম্প্ৰদায়সমূহ, প্ৰতিটো দশাৰে অৱস্থাসমূহ। সকলো সম্প্ৰদায়ৰে এক মূল বৈশিষ্ট্য হৈছে যে সিহঁতৰ গাঁথনি আৰু গঠন পৰিৱেশৰ অৱস্থাভেদে নিয়মিতভাৱে পৰিৱৰ্তিত হৈ থাকে। গতিকে এই প্ৰক্ৰিয়া চৰম বা চূড়ান্ত সম্প্ৰদায়ৰ সৃষ্টি নোহোৱালৈকে পৰিৱেশতন্ত্ৰ এটি পৈণত হ'বলৈ ই ক্ৰমে সৰল অৱস্থাৰ পৰা জটিল অৱস্থা প্ৰাপ্ত হয় আৰু কেইবাটাও মধ্যৱৰ্তী সম্প্ৰদায়ৰ মাজেৰে এক চূড়ান্ত বা চৰম সম্প্ৰদায়ত উপনীত হয়। ইয়াকে পৰিস্থিতিক অনুক্ৰমণ বোলে বা ইক'লজিকেল ছাকচেশ্যন বোলে, যাক বা যাৰ বিষয়ে ইতিমধ্যে তোমালোকে পূৰ্ৱৱৰ্তী পাঠত অধ্যয়ন কৰি আহিছা। আমাৰ চাৰিওফালে পৰিলক্ষিত হোৱা প্ৰায় সকলো সম্প্ৰদায় উদ্ভাৱনৰ সময়ৰ পৰাই অনুক্ৰমণৰ মাজেৰে গতি কৰে আৰু ই এক ধীৰ, স্থিৰ তথা লক্ষণীয় পৰিৱৰ্তন। এই প্ৰক্ৰিয়াৰ চূড়ান্ত লক্ষ্য হৈছে পৰিস্থিতিতন্ত্ৰৰ সমতা স্থাপন কৰা। স্থবিৰতা বা সুস্থিৰতা লাভ কৰিবৰ বাবে এই প্ৰক্ৰিয়া শ বছৰৰ প্ৰয়োজন হয়। এতিয়া আমি আহিছোঁ জলক্ৰমণ বা হাইড্ৰোচেৰিনো কাক বোলে। জলজ পৰিৱেশত সৃষ্টি বা সৃষ্টি হোৱা অনুক্ৰমণকে জলক্ৰমণ বা হাইড্ৰোচেৰি বোলা হয়। উদ্ভিদ সম্প্ৰদায়সমূহ কিছু নিৰ্দিষ্ট বিকশিত ক্ৰম তথা পৰিৱৰ্তনৰ মাজেৰে পাৰ হৈ সৰল অৱস্থাৰ পৰা জটিল অৱস্থা প্ৰাপ্ত হয়। এই প্ৰক্ৰিয়াত কেইবাটাও স্তৰৰ মাজেৰে পাৰ হয় আৰু অন্তত সেই নিৰ্দিষ্ট বাসস্থান এক পৈণত সম্প্ৰদায়ে দখল কৰে যাক চৰম সম্প্ৰদায় বা ক্লাইমেক্স কমিউনিটি বোলা হয়। বিল বা জলাশয়সমূহ জলক্ৰমণৰ উৎকৃষ্ট উদাহৰণ, যি স্থলজ আৰু জলজ পৰিস্থিতিতন্ত্ৰৰ মাজৰ এক অৱস্থা বুলিব পাৰি। জলক্ৰমণৰ বিভিন্ন দশাসমূহ হৈছে উদ্ভিদ প্লাৱক দশা বা ফাইটোপ্লাংকটন ষ্টেজ, আংশিকভাৱে ডুবজোৱা উদ্ভিদ, শিপাযুক্ত উপঙি থকা উদ্ভিদ, দলনি নতুবা ৰিড স্বাম্প ষ্টেজ, তৃণাঞ্চল বা ঘাঁহনি, বনাঞ্চল তথা চৰম দশা অথবা ক্লাইমেক্স কমিউনিটি। এতিয়া আলোচনা কৰিবলৈ লৈছোঁ উদ্ভিদ প্লাৱক দশা। ই অনুক্ৰমণৰ একেবাৰে প্ৰাৰম্ভিক দশা। ফাইটোপ্লেংটন বা উদ্ভিদ প্লাৱক যেনে হেলাই বা এলগি আৰু জু প্লেংটন যেনে ডেফনিয়া বা প্ৰাণী প্লাৱকেই হৈছে এই দশাৰ বাটকটীয়া বা পায়নিয়াৰ কমিউনিটি বা বাটকটীয়া সম্প্ৰদায়। এই দশাত জৈৱিক পদাৰ্থ তথা পোষক দ্ৰব্য পুখুৰীৰ তলিভাগত জমা হয়। এতিয়া আমি আহোঁ আংশিকভাৱে উপঙি থকা উদ্ভিদৰ দশালৈ। এই দশাত বা এই অৱস্থাত পুখুৰীৰ তলিভাগত কোমল বোকাজাতীয় পদাৰ্থৰ সৃষ্টি হয়। অগভীৰ তলিভাগত পোহৰ সহজে প্ৰৱেশ কৰিব পাৰে। এই নতুনকৈ উদ্ভৱ হোৱা বাসস্থান শিপাযুক্ত হাইড্ৰোফাইটছ বা স্থূল উদ্ভিদৰ কাৰণে অতিকৈ সুবিধাজনক। স্থূল উদ্ভিদ যেনে হাইড্ৰিলা, ভেলিচনেৰিয়া, উত্ৰিকুলাৰিয়া আদি উদ্ভিদসমূহ এই অংশত পোৱা যায়। এতিয়া আহোঁ শিপাযুক্ত উপঙি থকা উদ্ভিদৰ দশালৈ।
ই তৃতীয় পৰ্যায় য'ত শিপাযুক্ত উদ্ভিদৰ উৎপত্তি হয়। বাসস্থান ৰাসায়নিক তথা কায়িকভাৱে পৰিৱৰ্তন হয়, গভীৰতা হ্ৰাস পায়, মৃত উদ্ভিদসমূহৰ অৱশিষ্ট তলিভাগত জমা হয় আৰু তলিভাগৰ উচ্চতা বৃদ্ধি হয়, শিপাযুক্ত উদ্ভিদৰ সৃষ্টি হয়। এই অংশত নীলুম্বিয়া বা পদুম, নিম্ফিয়া, ট্ৰেপা জাতীয় উদ্ভিদৰ সৃষ্টি হয়। অনুক্ৰমণ ক্ৰমানুসৰি আগবাঢ়ে। এতিয়া আহোঁ দলনী বা ৰিড স্বাম্প ষ্টেজলৈ। এই দশাত হৈছে উভচৰীয় দশা, অৰ্থাৎ পানী আৰু মাটিৰ সংমিশ্ৰণ ঘটে, পানীৰ উচ্চতা হ্ৰাস পায়, পুষ্টিতত্ব বৃদ্ধি পায়, ৰাইজম বা নীৰবোৰে ডাঠ উদ্ভিদাঞ্চল বা গছ গছনিৰ সৃষ্টি কৰে। এই দশাত বিভিন্ন ধৰণৰ গছ যেনে ছেজিটেৰিয়া, পলিগনিয়াম, টাইফা আদিৰ প্ৰাধান্য দেখিবলৈ পোৱা যায়। এতিয়া আহোঁ পঞ্চম দশা, তৃণাঞ্চল বা ঘাঁহনি। এই অঞ্চলত পানীৰ সমতল হ্ৰাস পায়, মাটিভাগ ক্ৰমান্বয়ে বায়ুৰ সংস্পৰ্শলৈ আহে যিহেতু পানীৰ সমতল কমি যায়, প্ৰচ্ছদন প্ৰক্ৰিয়াৰে পানীভাগ বাহিৰ হয়। বিভিন্ন ধৰণৰ গছ গছনিয়ে ধীৰে ধীৰে মাটিৰ উপৰিভাগ চানি ধৰে। এই অঞ্চলত বা এই দশাত প্ৰাধান্য বিস্তাৰ কৰা উদ্ভিদসমূহ হৈছে কেৰেক্স, চাইপেৰাছ বা জাংকাছ জাতীয় উদ্ভিদ। এতিয়া আহিছোঁ ষষ্ঠ দশালৈ, বনাঞ্চল বা উডলেণ্ড ষ্টেজ। এই অংশ মাটিভাগ ক্ৰমান্বয়ে শুকান হৈ পৰে, পচন ঘটা জৈৱ তত্ত্ব বা হিউমাছ লাহে লাহে তাতে জমা হয়। এই সময়ত মাটিৰ উৰ্বৰতা বৃদ্ধি পায়, বিভিন্ন ধৰণৰ দলনী তথা তৃণাঞ্চলসমূহ, বিভিন্ন ধৰণৰ স্থলজ উদ্ভিদ যেনে ইউপেটৰিয়াম, একেচিয়া, চেলিক্স জাতীয় উদ্ভিদে দখল কৰে, বিভিন্ন ধৰণৰ গুল্মজাতীয় বা জোপোহা জাতীয় উদ্ভিদ, ঘাঁহজাতীয় তথা সৰু বৃক্ষজাতীয় উদ্ভিদৰ সৃষ্টি হয়। এতিয়া আমি আহোঁ চৰম সম্প্ৰদায় বা ক্লাইমেক্স কমিউনিটিলৈ। এই হৈছে একেবাৰে শেষত সৃষ্টি হোৱা সম্প্ৰদায়। একোটি জৈৱ সম্প্ৰদায় সম্পূৰ্ণ পুৰঠ অৱস্থাপ্ৰাপ্ত হোৱাৰ পাছতেই যি সম্প্ৰদায়ৰ সৃষ্টি হয় সেই হৈছে চৰম সম্প্ৰদায়। এই অৱস্থা সুস্থিৰ কিন্তু স্থবিৰ নহয়। জলবায়ু আৰু বতৰে উদ্ভিদৰ প্ৰকাৰ নিয়ন্ত্ৰণ কৰে, অৰ্থাৎ এই অৱস্থাত কেনেকুৱা ধৰণৰ উদ্ভিদ সৃষ্টি হ'ব সেয়া বতৰে নিয়ন্ত্ৰণ কৰে। ছবি দেখুৱাই হৈছে বিভিন্ন ধৰণৰ উদ্ভিদ, আমি পিছলৈ গৈ আছোঁ। যদি জলবায়ু আৰ্দ্ৰ হয় তেন্তে বনাঞ্চল, যদি অৰ্ধ আৰ্দ্ৰ হয় তেন্তে তৃণভূমি, আৰু যদি শুকান বা শুষ্ক হয় তেন্তে মৰুভূমিৰ সৃষ্টি হয়। আমাৰ পৰিৱেশত সাধাৰণতে বৃক্ষজাতীয় উদ্ভিদৰ যিহেতু প্ৰাধান্য বেছি, সেয়েহে চৰম সম্প্ৰদায় সাধাৰণতে বনাঞ্চল হয়। এনে বনাঞ্চলসমূহত মই আগতেই কৈ আহিছোঁ যে ছবিত দেখুওৱাৰ দৰে উদ্ভিদসমূহ যেনে চৰিয়া, শিশু, হুলং আদি বৃক্ষজাতীয় উদ্ভিদৰ সৃষ্টি হয়। তোমালোকৰ সুবিধাৰ্থে পাঠটিৰ পুনৰাবৃত্তি কৰি দিছোঁ। জলক্ৰমণ হৈছে জলজ বাতাৱৰণত আৰম্ভ হয়। উদ্ভিদ আৰু প্ৰাণী সম্প্ৰদায়ৰ কেইবাটাও দশাৰ মাজেৰে এই প্ৰক্ৰিয়া আগবাঢ়ে। উদ্ভিদ প্লাৱসমূহে প্ৰক্ৰিয়াটো আৰম্ভ কৰে, বনাঞ্চল বা তৃণাঞ্চলসমূহ চৰম সম্প্ৰদায় হিচাপে থিতাপি লয়। কিছু শব্দাৰ্থ ইয়াত আগবঢ়োৱা হৈছে তোমালোকৰ সুবিধাৰ বাবে। ইক'লজিকেল ছাকচেশ্যন বা পৰিৱেশিক অনুক্ৰমণ, পায়োনিয়াৰ কমিউনিটি বা বাটকটীয়া সম্প্ৰদায়, ক্লাইমেক্স কমিউনিটি বা চৰম সম্প্ৰদায়, আৰু ছিৰিয়েল ষ্টেজেছ বা ক্ৰমানুসিক দশাসমূহ, যিসমূহৰ বিষয়ে ইতিমধ্যে পাঠটিত আলোচনা কৰা হৈছে। মূল পাঠটিৰ যুগুতকাৰী ডক্টৰ পিংকী বৰুৱা তথা ডক্টৰ এছ কে শৰ্মাদেৱৰ পৰ্যবেক্ষণ তথা অধ্যয়ন পুষ্ট সৃষ্টি এন ইনভেষ্টিগেশ্যন অন চিলচাকুবিল উইথ ৰেফাৰেঞ্চ টু অৰ্ণামেণ্টেল ফিছ ডাইভাৰ্চিটি, এই উৎসৰ পৰা সংগৃহীত কেইখনমান ফটো আগবঢ়োৱা হ'ল। এই হৈছে শিলসাকুবিলৰ কেইখনমান ফটো, যিহেতু শিলসাকুবিল কামৰূপ মেট্ৰ'ত অৱস্থিত
এই বিল জলক্রমণৰ এক উৎকৃষ্ট উদাহৰণ। পাঠটি যুগুত কৰোঁতে উক্ত গ্ৰন্থসমূহৰ সহায় লোৱা হৈছে। যদি পাঠটিৰ লগত সম্বন্ধিত কোনো মতামত বা প্ৰশ্ন থাকে তলত দিয়া ইমেইল আইডিত যোগাযোগ কৰা যেন। যদি পাঠটি তোমালোকৰ সুবিধাজনক যেন অনুভৱ হৈছে বা কিছু সহায়কাৰী যেন অনুভৱ হৈছে তেন্তে নিশ্চয় চেনেলটি লাইক আৰু ছাবস্ক্রাইব কৰিবা। ধন্যবাদ।